এভৰিৱান এছামিজ মাদাৰ ডায়েৰীৰ কোনো এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত মই মোৰ ছোৱালী দৰ্শিতাক কাহ চৰ্দিৰ সময়ত কিদৰে যত্ন লওঁ ঘৰুৱাভাৱে সেইটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আচলতে একেদিন কি হৈছে, মাইনাৰ অকণমান চৰ্দিৰ নিচিনা হৈ আছে, সেয়ে মই ঘৰুৱাভাৱেই কিছুমান ব্যৱস্থা লৈ আছোঁ। আপোনালোককো দেখুৱাওক কেনেদৰে কি কৰিছোঁ। মোৰ চেনেলত শিশুৰ কাহ চৰ্দি ঘৰুৱাভাৱে কিদৰে ঠিক কৰিব পাৰি তাৰ কেইবাটাও ভিডিঅ' আছে, মই লিংক ডেছক্ৰিপশ্যন বক্সত দিবলৈ চেষ্টা কৰিম। যদি আপোনালোকে ইচ্ছা কৰে চাই ল'ব পাৰিব। এইকেইদিন আচলতে বতৰৰ সলনিৰ কাৰণে কেতিয়াবা গৰম কেতিয়াবা ঠাণ্ডা, বৰষুণ দিলে আকৌ ঠাণ্ডা আহি যায়। তেনেকুৱা হোৱাৰ ফলত আমাৰ শিশুসকলৰ চাবচোন প্ৰায় শিশুৰে কাহ চৰ্দি, কিছুমানৰ জ্বৰো হ'ব ধৰিছে। গতিকে বিশেষকৈ কাহ চৰ্দিখিনিত আমি ঘৰুৱাভাৱে ব্যৱস্থা ল'ব পাৰোঁ, কিন্তু বেছি হ'লে ঘৰুৱা ব্যৱস্থাৰ ওপৰত দিহাৰ ওপৰত ৰৈ নাথাকি শিশুসকলক ডক্তৰৰ ওচৰলৈ লৈ যোৱা ভাল বুলি মই ভাবোঁ। গতিকে আজিৰ ভিডিঅ'ত মোৰ ছোৱালীক মই কিদৰে যত্ন লৈছোঁ সেইটো আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টি শেষলৈ চাব আৰু চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাব। আৰু লগতে আজি যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব। আহক তেন্তে আজি ভিডিঅ'টি আৰম্ভ। মাইনা চৰ্দি লাগিলে মই কিছুমান খাদ্য খাবলৈ নিদিওঁ। আজি মই তাইক কি দিওঁ সেইটো অকণমান আপোনালোকক দেখুৱাব খুজিছোঁ। ৰাতি বিশেষকৈ মই শুকান ৰুটি আৰু বিলাহী দি ঘুগুনি বা মাংসৰ জোল তেনেকুৱা ধৰণৰ বনাই দিওঁ। সচৰাচৰ কোৱা হয় যে চৰ্দি লাগিলে ৰাতি ৰুটি খালে চৰ্দিটো বহুত কমি থাকে বুলি। হয়তো কিমান দূৰ সঁচা নাজানো, কিন্তু সেইটো মোৰ ক্ষেত্ৰতো মই প্ৰয়োগ কৰোঁ। সেইটো কৰি ময়ো সুফল পাওঁ আৰু মই মাইনাৰ ক্ষেত্ৰতো তেনেদৰে বহুত সুফল পাইছোঁ। সেইকাৰণে মই তাইক এনেকৈ ৰাতি ৰুটি দি দিওঁ ৰাতি চৰ্দি লাগিলে। আৰু কাষত যে দেখিছে সেইখিনি মই গুড় দিছোঁ তাইক। আন এটা হৈছে পানী সদায় মই মাইনাক এই চৰ্দিৰ কেইদিন অকণমান বেছি গৰমেই দিওঁ, কুহুমীয়াতকৈ অকণমান গৰম। এইখিনি বেছি গৰম দেখিছে নহয়, এইখিনি অকণমান ঠাণ্ডা হ'বলৈ দিম, তাৰপিছত দিম। অকণমান গৰম পানী খালে ডিঙিটো বহুত ভাল লাগি যায় যে, সেইকাৰণে অকণমান গৰম যিটো খাব পাৰি তেনেকুৱা দি দিওঁ। এতিয়া আহিছোঁ মই গাখীৰলৈ। চৰ্দি কাহ হ'লে সচৰাচৰ গাখীৰ খাবলৈ দিয়া নহয়, কিন্তু যিবিলাক শিশুৱে গাখীৰ নেখালে নহয় বা সিহঁতক লাগেই, যেনে মোৰ ছোৱালীজনীক গাখীৰ লাগেই, তাই গাখীৰ খাই বহুত ভাল পায়। সেইকাৰণে তাইক মই এনেকৈ চৰ্দি কাহ হ'লে হালধি দিয়া গাখীৰ দি দিওঁ। হালধি, কেঁচা হালধি এনেকৈ ৰুকি দি দিছোঁ গৰম কৰি থকা গাখীৰখিনিত। এইখিনি এতিয়া উতলিবলৈ দিম। ইয়াত আপোনালোকে জালুকৰ গুড়িও দি দিব পাৰে। মই কেতিয়াবা জালুকৰ গুড়িও অকণমান দি দিওঁ, কিন্তু আজি বতৰটো বহুত গৰম, সেইকাৰণে জালুকৰ গুড়ি মই দি দিয়া নাই। এই হালধি দিয়া গাখীৰটো আমাৰ শৰীৰৰ কাৰণে বহুত ভাল, বিশেষকৈ ঠাণ্ডাটো নোহোৱা কৰে, ই আমাৰ শৰীৰটো গৰম কৰি ৰাখে। কিন্তু গৰমৰ দিনত এইটো অকণমান কমাই দিব লাগে। ঠাণ্ডাৰ দিনততো সদায় দিলেও একো ক্ষতি নকৰে বুলি কোৱা হয়। মই ঠাণ্ডাৰ দিনত প্ৰায় ময়ো খাওঁ, ৰাতি মাইনাকো দিওঁ, কিন্তু গৰমৰ দিনত কিবা চৰ্দি লাগিলেহে এনেকৈ কেতিয়াবা দিওঁ। এনেকৈ গৰম কৰি চেকি এনেকৈ উলিয়াই লৈছোঁ। এয়া চাওক আমাৰ মাইনাই খাই আছে, তাই বহুত ভাল পায়। তাই মুঠতে গাখীৰ বুলি ক'লে বহুত ভাল পায়। গাখীৰ তাইক সদায় লাগে, সেইকাৰণে চৰ্দি হ'লেও মই এনেকৈ হালধি দি দিওঁ তাইক গাখীৰ। এতিয়া আচল পইণ্টলৈ আহিছোঁ। আমাৰ শিশুৰ চৰ্দি কাহৰ কাৰণে এই ঘৰুৱা টিপছটো বহুত উপকাৰী। আমাৰ মাহঁতেও আমাৰ কাৰণে প্ৰয়োগ কৰিছিল বা সকলোৰে ঘৰত এইটো প্ৰয়োগ কৰা হয়। এনেকৈ এয়া সৰিয়হৰ তেল, যিটো মিঠাতেল, সেইটো আমি গৰম কৰি লৈছোঁ। তাৰপিছত ইয়াত মই নহৰু দি দিছোঁ। এনেকৈ নহৰু দি দিব পাৰে। ইয়াত আপোনালোকে ইচ্ছা কৰিলে মেথি, আজৱাইন আদিও দি দিব পাৰে, কিন্তু নহৰুটোৱেই বেষ্ট। নহৰু লাগেই, বাকীকেইটা থাকিলেও থাকিল, নাথাকিলেও নাই। এইখিনি মই গৰম কৰিলোঁ। মোৰ তেলখিনি বহুত বেছি গৰম হৈ গৈছিলে, সেইকাৰণে অকণমান জ্বলাৰ নিচিনা হৈ গৈছে, দেখিছেনে? বেছি জ্বলিব নালাগে, কেৱল ব্ৰাউন কালাৰ আৰু নহৰুৰ গোন্ধটো আহিলেই হয়। এইখিনিও মই এতিয়া চেকি উলিয়াই ল'লোঁ অকণমান গৰম থাকোঁতে। এতিয়া মই সেইখিনিৰে মাইনাৰ ভৰিৰ তলুৱা, পিঠি, হাতৰ তলুৱা সেনেকৈ মালিচ দিম। অকণমান ডিঙিত, বুকুত মালিচ দিয়া নাই, বুকুত এনে লগাই দিছোঁ অকণমান। এইখিনি কৰিলে আপোনালোকে চাবচোন বহুত সুফল পাব। আৰু এইখিনি কৰোঁতে অকণমান ভৰি তলুৱা যেতিয়া তেলখিনি লগাই দিওঁ, সেইখিনি অকণমান মোজা চোজা পিন্ধাই থ'লে ভাল হয়, তেতিয়া গৰমটো পূৰা গাত সোমাই যায়। কিন্তু আমাৰ মাইনাই আজি মোজা চোজা পিন্ধিব ইচ্ছা কৰা নাই, আৰু এইফালে বহুত গৰমো যে, সেইকাৰণে তথাপিও এনেকৈয়ে মই মালিচ দি দিছোঁ। তাই তেনেকৈয়ে লৈ আছে। এই মালিচটো বহুত সুফল পায়, ডাঙৰেও কৰিব পাৰে। এতিয়া আহিছোঁ, এয়া নেচিভিয়ন এছ, সকলোৱে জানেই। এই নেচিভিয়ন এছটো নাকত লগাই দিব ৰাতি শোৱাৰ সময়ত।
এইটোৱে নাক একেবাৰে খোলা কৰি দিয়ে। নাক যিটো বন্ধ হৈ থাকে চৰ্দি লাগিলে সেই নাক বন্ধটো একেবাৰে খোলা কৰি দিয়ে আৰু ইয়ে আমাৰ শিশুসকলৰ টোপনি অহাত বহুত ভাল কাম কৰে, বিশেষকৈ চৰ্দিৰ সময়ত। আৰু এটা বস্তু দেখুৱাব খোজে, এইটো হৈছে ভিক্সৰ বেবী ৰাব। এইটোৰেও মই মালিচ কৰোঁ। মই মানে হয় দিনত শুৱাওঁতে এইটোৰে মালিচ কৰোঁ, ৰাতি শুৱাওঁতে তেল নহৰু তেল যিটো বনাওঁ সেইটোৰে মালিচ কৰোঁ। এইটোও আমাৰ শিশুৰ কাৰণে বহুত ভাল। এইটোও আপোনালোকে সেই একেই প্ৰচেছত ভৰিত তলুৱা, হাতত তলুৱা, পিঠি আদিত মালিচ কৰিব পাৰে। এতিয়া চৰ্দিৰ কাৰণে আন এটা উপায় লৈ আহিছোঁ, সেইটো হৈছে চাহ। ময়ো খাওঁ, মোৰ ছোৱালীকো দিওঁ চৰ্দি লাগিলে। আদা আৰু জালুকৰ গুড়ি দিয়া ৰঙা চাহটো। এতিয়া যিহেতু মোৰ ছোৱালী 4.5 বছৰ হৈছে, তাই ৰঙা চাহ খাব পাৰে আৰু এনেকুৱা অকণমান আদা আৰু অকণমান জালুক দিলে সিহঁতৰ ডিঙিটোও ভাল পায় আৰু চৰ্দিৰ সময়ত বহুত ভাল কাম কৰে। গতিকে এইখিনি মই প্ৰায় দিওঁ চৰ্দি লাগিলে। এইখিনি আছিল আজিৰ ভিডিঅ'টিত। মই ভিডিঅ'টিত আপোনালোকক জনাওঁ যে এইখিনি মই মোৰ ছোৱালীৰ ক্ষেত্ৰত প্ৰয়োগ কৰি সুফল পোৱাখিনিহে মই আপোনালোকক জনাইছোঁ। মই কোনো মানে ডক্তৰো নহয় বা তেনেকুৱা মেডিচিন বিশেষজ্ঞও নহয়। কেৱল মই মোৰ ছোৱালীৰ ক্ষেত্ৰত প্ৰয়োগ কৰি যিখিনি সুফল পাইছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। গতিকে যদি ভুল হয় ক্ষমা কৰিব, আৰু যদি ভাল পায় তেন্তে লাইক কৰিব। লগতে আজি যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব।